এতিয়া পূজা বতৰ আৰু পূজা বতৰত আমি দহি বৰা খাই খুবেই ভাল পাওঁ নহয়নে? আজি মই লৈ আহিছোঁ পূজা বতৰত সকলোৰে প্ৰিয় দহি বৰা ৰেচিপিটো। মই ঘৰত এনেদৰে বনাই খাওঁ যেতিয়াই তেতিয়াই। আপোনালোকে পূজা বতৰত এনেদৰে বনাই খাবচোন। খুব সুস্বাদু এই ৰেচিপিবিধ। আৰু দহি বৰা মই কেনেকৈ বনালোঁ আৰু বৰা কিমান কোমল হয় আৰু লগতে দুবিধ চাটনি, এবিধ হৈছে সেউজীয়া চাটনি আৰু এবিধ তেতেলীৰ খাটা মিঠা চাটনিটো লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে যেন মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায় আৰু কাষতে থকা বেল বটনটো টিপি থ'লে আহিবলগীয়া ভিডিঅ'সমূহৰ সম্ভেদ পাব। আপোনালোকে দেখিছে বৰাটো কিমান কোমল হৈ পৰিছে আৰু খুবেই সুস্বাদু। এতিয়া আহক আমি ইয়াত দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। এইখিনি হৈছে মই উৰদ দালি মানে মাটিমাহৰ গুড়ি, যিটো বাকলি গুচাই প্ৰস্তুত কৰা হয়। আপোনালোকে যদি মাটিমাহ ঘৰত তেনেদৰে পিহি ল'ব পাৰে, শুকানকৈ বা কেঁচাকৈও। আৰু লগত দিছোঁ মই অলপ মুগ দালিৰ গুড়ি আৰু দিছোঁ 2 জিৰা আৰু আজৱাইন। আপোনালোকে ইয়াত খিচমিচ বা যিকোনো বস্তু দিব পাৰে, কিন্তু মই ইয়াত বেকিং পাউডাৰ দিয়া নাই। বহুতে বেকিং পাউডাৰ ব্যৱহাৰ কৰে। এতিয়া ভালদৰে মন কৰি যাব মই কেনেকৈ এইখিনি ফেটি ল'ম। আচলতে ফেটি লোৱাৰ ওপৰতে বহুখিনি কথা নিৰ্ভৰ কৰে। বেকিং নিদিলেও খুব কোমল আৰু মোলায়ম কৰিব পাৰি বৰাটো। আচলতে দহি বৰাৰ বিশেষত্ব হৈছে বৰাটোৰ ওপৰতে নিৰ্ভৰ কৰে নহয়নে? দহিখিনি ভাল হ'ব লাগে আৰু বৰাটো ভাল হ'ব লাগে, তেন্তে দহি বৰা খাবলৈ খুবেই জুতি লগা হৈ পৰে। আৰু এই বেটাৰটো আপুনি এনেকুৱা ধৰণে ফেটিব যাতে আমি কেক যেনেকৈ ফেটো, আৰু বেটাৰটো ঠিক একেই জোখতে ৰাখিব লাগে পানীটো। মই হাতেৰে খুব খৰকৈ এনেকৈ ফেটি লৈছোঁ। যিমান ফেটিব সিমানেই ভাল হ'ব। আপুনি ঢাকি থ'বলৈ প্ৰয়োজনে নাই। এইটো লগত আপুনি তৈয়াৰ কৰিব পাৰিব, কেৱল ভালদৰে ফেটি ল'ব। দেখিলে খুব ধুনীয়াকৈ মই এইখিনি ফেটি ল'লোঁ আৰু বেলেগ বস্তুখিনি যোগাৰ কৰালৈকে মই এইখিনি ঢাকি থ'লোঁ। আৰু সেউজীয়া চাটনিটো দেখিছে, তেতেলী মই ঘৰত দীঘল এনেদৰে থৈ লওঁ, সেইটো পানীত তিয়াই। আৰু যিখিনি আমি গ্ৰীণ চাটনি বনালে নিমখৰ পৰা আদি কৰি যিখিনি বস্তু লাগে, জলকীয়া, সেই সকলোখিনি বস্তু দি মিক্সিত গুড়ি কৰি ল'ম। আৰু এইফালে দেখিছে তেতেলী কিচিৰা মই তেনেকৈ দি দিলোঁ আৰু লগত দিলোঁ চেনি আৰু নিমখ। চেনিৰ পৰিমাণটো আপোনালোকে যিমান ভাল পায় তেতেলীটোৰ ওপৰত নিৰ্ভৰ কৰে। তেতেলী যদি বেছি মিঠা হয়, চেনিৰ পৰিমাণটো অলপ কমাই দিব। অলপ জোল ৰাখিবৰ কাৰণে তাত দি দিব পানী। সেইটো পৰিমাণ আপোনালোকে নিজে অনুমান কৰিব। অতি জ্বলা কৰিবলৈ মই 2 বিধ জলকীয়া গুড়ি দি দিছোঁ। আৰু জ্বলা পৰিমাণটো আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব। মই জ্বলা যিহেতু বেছি ভাল পাওঁ, সেয়েহে অলপ জ্বলা বেছি কৰি দিলোঁ। আৰু অলপ ডাঠ হোৱা দেখি অলপ পানী দি দিছোঁ। এয়া দেখিছে তেতেলীৰ চাটনি তৈয়াৰ হৈ গ'ল। খুব সুস্বাদু হয়। গুটিকেইটা কেতিয়াও পেলাই নিদিওঁ মই, সেইকেইটা পিছত চুপি খাওঁ। এতিয়া আমাৰ মূল উপকৰণ বৰা আৰু দহি নহয়নে? আৰু দহিটো মোৰ ঘৰুৱা দহি, সেয়েহে মই কম পৰিমাণত চেনি আধা চামুচ আৰু নিমখ আধা চামুচ দি সেইখিনি ফেটি ল'লোঁ। আৰু দেখিছে যিটো বেটাৰ তৈয়াৰ কৰি লৈছিলোঁ, দিব সময়ত অলপ চামুচখনেৰে মেৰিয়াই ল'লোঁ। আৰু কম তেলত মই এনেদৰে সদায় বৰাবোৰ ভাজি লওঁ। বহুতে ভাবে বৰাবোৰ ভাজিবলৈ বহুত তেল লাগে নহয়নে? আৰু দেখিছে কিমান কোমল ফুটা ওলাইছে। আচলতে বৰা প্ৰস্তুত কৰা শুদ্ধ পদ্ধতিটো হৈছে সেইটোৱেই, যিটোৱে ফুটা ওলায়, তেতিয়া ভিতৰলৈকে খুব ধুনীয়াকৈ আমি দহিখিনি সোমাই যায়। আৰু মই কেনেদৰে কৰিছোঁ আপোনালোকে নিশ্চয় মন কৰি গৈছে। এনেদৰে মধ্যমীয়া জুইত ভাজিব, যাতে বাহিৰৰ ফালে একেবাৰে টান যেন দেখে, কিন্তু ভিতৰত একেবাৰে ফচফচীয়া। আৰু এনেদৰে কৰি দিলে ফুলি আহে। দেখিছে কিমান ধুনীয়াকৈ বৰাকেইটা ফুলি আহিছে। মোৰ বেটাটোৰে 6টামান ওলাব, মই কিন্তু
তিনিটা কৰি দেখাইছোঁ আৰু তিনিটা মই ফ্ৰিজত বেটাৰখিনি থৈ দিওঁ আৰু যেতিয়াই মন যায় মই তেতিয়াই উলিয়াই খাই থাকোঁ। আৰু এতিয়া মন কৰিছে মই পানী এবাতি লৈছোঁ আৰু তাত মই তাৰ পৰা অলপ তেল দিলোঁ, অলপ নিমখ দিলোঁ আৰু অলপ হিং দিছোঁ আৰু এইখিনি ভালদৰে মিলাই ল'ব। এতিয়া চাব এইকেইটা একেবাৰে মচমচীয়া হৈ পৰিছে। আমাৰ নমোৱা সময় হৈ গ'ল। ভালদৰে তেলখিনি যোৱাকৈ কাঢ়ি ল'ব। দেখিছে কিমান সুন্দৰ হৈ পৰিল আৰু ঠাণ্ডা হ'লে যিখিনি পানী তৈয়াৰ কৰি লৈছোঁ সেই পানীত 15 মিনিটমান সময় থৈ দিব। আগতে মই এটা বনোৱা আছিল, সেইটো দেখাইছোঁ। মই আকাৰটো আচলতে ডাঙৰ কৰে সৰু কৰে সেইটো নিজৰ ওপৰত নিৰ্ভৰ কৰে। আপোনালোকে মন কৰিছেনে মই কেনেকৈ চেপিছোঁ? খুব কোমল, একেবাৰে মোলায়েম হৈ পৰিছে নহয়নে? আৰু এতিয়া আমি প্ৰস্তুত কৰিব পাৰোঁ। আগতীয়াকৈ আমি দহিখিনি ফেটি থৈছিলোঁ আৰু কেনেকৈ আমি খাব লাগে সেই জোখটো আপোনালোকে চাই যাবচোন। দেখিছে সকলোখিনিতে মছলা পৰিবৰ কাৰণে মই দি ল'লোঁ প্ৰথমতে দহি, তাৰ ওপৰত ছটিয়ালোঁ চাট মছলা, অলপ ক'লা নিমখ আৰু অলপ গুড়ি জলকীয়া। তাৰপিছত আপুনি চাটনি ঢালিব পাৰে বা আপুনি বৰাটো দিব পাৰে। আপোনালোকে এইখিনি কেৱল চাই যাব মই কেনেদৰে পৰিৱেশন কৰিছোঁ। মই যিহেতু তেতেলী খাটা মিঠা চাটনিটো খুবেই ভাল পাওঁ, এইটো মই খুব বেছিকৈ দিওঁ। গ্ৰীণ চাটনি বুলিলেতো আৰু কথাই নাই। আৰু এইকেইটা হৈছে মই ঘৰতে বনাই লোৱা নিমখীয়া মছলা বুন্দি। আপোনালোকে বুন্দি ব্যৱহাৰ কৰিব পাৰে নতুবা ভুজিয়া ব্যৱহাৰ কৰিব পাৰে। মই বুন্দি ৰেচিপি নিশ্চয় আপোনালোকলৈ লৈ আহিম, কিন্তু সময় কম পোৱাত মই এইবিলাক কিছুমান দিব নোৱাৰোঁ। ঘৰত কিন্তু বনাই থৈ দিওঁ। বুন্দি ভুজিয়া সকলোবিলাক মই ঘৰতে বনাওঁ। আৰু দেখিছে কেনেকৈ পৰিৱেশন কৰিছোঁ। বজাৰতকৈ কিন্তু অতি সুস্বাদু হয়, কাৰণ আপুনি নিজৰ মন পচন্দ মতে চাটনি দুবিধ দিব পাৰে, দহি দিব পাৰে, যি বস্তু দিওঁ বুলি ভাবে দিব পাৰে। আৰু দেখিছে মাজে সময়ে এনেদৰে এটা তৰপ কৰে, দুটা তৰপ কৰে। আপুনি নিজৰ সুবিধা মতে এই বস্তুখিনি পৰিৱেশন কৰি ল'ব। আৰু শেষত মই চাট মছলা অলপ ওপৰত ছটিয়াই দি দিছোঁ আৰু ভুজিয়া অলপ, গ্ৰীণ চাটনি দি দিছোঁ। দুজন মানুহ গতিকে দুটা বাতি তৈয়াৰ কৰিছোঁ। এখেতেও দহি বৰা খাই খুবেই ভাল পায় আৰু এইটো আপুনি চিম্পুল ধৰণে খাওঁ বুলি ক'লেও পাৰে। মই গ্ৰীণ চাটনি খুবেই বেছি ভাল পাওঁ, সেয়েহে গ্ৰীণ চাটনি অলপ বেছিকৈ মোৰ বাবে এই বাতিটো সাজু কৰি লৈ লৈছোঁ। সেইখিনি সম্পূৰ্ণ নিজৰ ওপৰত কথা। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে? আৰু যিসকলে প্ৰথমৰ পৰা শেষলৈকে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ। এনে ভিডিঅ'লৈ মই পুনৰ আপোনালোকৰ মাজলৈ আহি থাকিম। আপোনালোকৰ মৰম আৰু সঁহাৰি পালে পুনৰ মই লৈ আহিম পূজাৰ বিশেষ মুখৰোচক ৰেচিপি এনেধৰণৰ কিছুমান। আপোনালোকে কেনেধৰণৰ ৰেচিপি বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন, তেতিয়া মোৰো ভাল লাগিব নহয়নে?